আজি বনাম চজিনা আৰু চজিনাটো কেনেকৈ বনাওঁ আপোনালোকে চাই যাবচোন সকলোৱে এনেদৰে ৰেডি কৰি লৈছোঁ এয়া সৰিয়হ এনেকৈ পেষ্ট বনাই লৈছোঁ সৰিয়হখিনি পিঁয়াজো এনেকৈ কাটি লৈছোঁ এটা বেছি নাই দিয়া এটাই দিছোঁ চজিনা খাই কোনে কোনে ভাল পায় জনাবচোন আমাৰ ঘৰত সকলোৱে চজিনা প্ৰিয় আৰু চজিনাটো স্বাস্থ্যৰ কাৰণেও বহুত ভাল ইয়াত দেখিছে তেলত পিঁয়াজখিনি এনেকৈ ভাজি লৈছোঁ তাৰপাছত মই ইয়াত এতিয়া ইয়াত মই আদা নহৰু পিষ্টটো দি দিছোঁ তাৰপাছত মই সৰিয়হখিনি দিম আদা নহৰুখিনি ভালদৰে ভাজি লৈ এতিয়া সৰিয়হখিনি দি দিছোঁ এতিয়া মই ইয়াত নিমখ আৰু হালধি দি দিম নিমখ হালধি দি ভালকৈ লৰাই লৈছোঁ যিমানেই ভাজে সিমানেই ভাল হয় খাবলৈ তাৰ সোৱাদটো এয়া দেখিছে ভালদৰে ভাজি হোৱাৰ পিছত তাত মই চজিনা আৰু আলুখিনি দি দিছোঁ সেইখিনিও ভালদৰে ভাজি লৈছোঁ বেলেগ মছলা মই ইয়াত নাই দিয়ে আৰু এতিয়া ইয়াত মই পানী দি দিছোঁ পানী দি ভালদৰে অলপ সিজিবলৈ দিম চুজিনাটো সিজোঁতে অকণমান টাইম লাগে সেইকাৰণে অলপ পানী দি দিছোঁ দেখিছে এয়া দেখিছে মোৰ চজিনা ৰেডি হৈ গ'ল পানীও শুকাই গ'ল চজিনাখিনি ভালদৰে সিজিলেও দেখিছে আপোনালোকে ইমান ধুনীয়া হৈছে খাবলৈও টেষ্টি হ'ব চাগে এনেকেই চজিনা আমি বনাওঁ মইতো প্ৰায়ে এনেকৈয়ে বনাওঁ আৰু খাবলৈও ভাল হয় সকলোৱে ভাল হৈছে বুলিয়ে কয় আপোনালোকে বনাই চাবচোন এয়া দেখিছে ছোৱালী তাই মাহেকেক কেক এটা বনাই থৈছে তাইক গৈ কেকটো কাটিবলৈ পাই কিমান ফূৰ্তি তাই যাব বুলিয়েই মাহীয়েকে তাইৰ কাৰণে বনাই থৈছে সেয়া দেখিছে তাইক ইমান ফূৰ্তি পাইছে এইফালে আমি গধূলি টাউনৰ ফালে অলপ ওলাই গৈছিলোঁ বিশেষ কামত নহয় এনেই সৰু সুৰা বজাৰ কেইটামান আছিলে সেইকেইটা কৰি আনোগৈ বুলিয়ে ছোৱালী মাহীয়েক আৰু দেউতাকৰ সৈতে আমি টাউনৰ পৰা আহিলোগৈ তাই বৰ ফূৰ্তি পাইছে এনেকৈ ফুৰিবলৈ পালে তাই বহুত ভাল পায় সেইকাৰণে তাইক লৈ গৈছিলোঁ আজি ভিডিঅ'টো ইমানেই আপোনালোকে চাই কেনেকুৱা পালে জনাব ইয়াত দেখিছে ছোৱালী আৰু মাহীয়েকৰ মৰম আৰু লগত ময়ো এজনী